বন্ধুসকল আজি ৭২ সংখ্যক গণতন্ত্ৰ দিৱস। আজিৰ দিনটোত 1950 চনৰ আজিৰ দিনটোত ভাৰতৰ সংবিধানখন গ্ৰহণ হৈছিলে আৰু সেই গণতন্ত্ৰ দিৱস আজি ৭২ সংখ্যক আৰম্ভ হৈছে আৰু ৭২ সংখ্যক গণতন্ত্ৰ দিৱসত কি কৰিছে সমগ্ৰ অসমত এই গোটেই অনুষ্ঠানটো আয়োজন হৈছে, সমগ্ৰ ভাৰতবৰ্ষত আয়োজন হৈছে। কিন্তু আমাৰ এটা কথা আছে, ডেকা ল'ৰাবিলাকে কি কৰে, ডেকা ল'ৰাবিলাকে অকল মটৰ চাইকেল লৈ খেলা কৰে নেকি? নহয়। এই অসমত এই শিৱসাগৰ জিলাত এটা বিশেষ ৰাইডাৰ্ছ গ্ৰুপ আছে যাৰ নাম চুকাফা ৰাইডাৰ্ছ, যি এনফিল্ডৰ চুকাফা ৰাইডাৰ্ছে আজিৰ এই দিনটো উদযাপন কৰিব সম্পূৰ্ণ এক সামাজিক কৰ্মৰে। এতিয়া এয়া গড়গাঁও ৰাজ কাৰেং প্ৰাংগণত মই ৰৈ আছোঁ আৰু গড়গাঁও ৰাজ কাৰেং প্ৰাংগণৰ পৰা আজি আৰম্ভ হ'ব চুকাফা ৰাইডাৰ্ছৰ আজি নতুন এক কাৰ্যসূচী আৰু সেই কাৰ্যসূচীলৈ আমি যাম ঐতিহাসিক চৰাইদেউলৈ আৰু ময়ো আজি চুকাফা ৰাইডাৰ্ছৰ লগত সংগী হৈ আপোনালোকক লৈ যাব বিচাৰিছোঁ। চুকাফা ৰাইডাৰ্ছে আজিৰ দিনটোত কি কাম কৰিব? ফ্লেগ অফ কৰিছে শিমলুগুৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিজয় দুৱৰা আৰু গড়গাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক পংকজ গগৈয়ে। এয়া আমাৰ আৰম্ভ হৈছে চুকাফা ৰাইডাৰ্ছৰ আজি ৰিপাব্লিক ইউনিটি ৰাইডছ। এক অতি পৰিশীলিত আৰু মাৰ্জিত ৰূপত গোটেই ৰাইডটো আৰম্ভ হৈছে। ৰাইডটোৰ নাম দিয়া হৈছে সম্প্ৰীতি যাত্ৰা, গণতন্ত্ৰৰ বাবে এদিন সম্প্ৰীতিৰ যাত্ৰা। এয়া চুকাফা ৰাইডাৰ্ছৰ আজি আমি ধুদৰ আলিৰ ওপৰেদি আমাৰ যাত্ৰা চলি আছে। মই চকুৰে দেখালৈকে মাত্ৰ বাইক আৰু বাইক। মই যিমান দূৰলৈকে চকুৰে দেখিছোঁ মাত্ৰ বাইক আৰু বাইক। আমি বিশ্বৰ সৰ্বশ্ৰেষ্ঠ গণতান্ত্ৰিক দেশখনৰ নাগৰিক হিচাপে আমাৰ স্বাভিমান সেয়া তিৰংগা, তিনিবৰণীয়া জাতীয় পতাকা নীল আকাশটোৰে সেয়া তিৰংগালৈ আমাৰ আজি এই যাত্ৰা। এয়া হৈছে ঐক্যৰ যাত্ৰা, এয়া হৈছে সম্প্ৰীতিৰ যাত্ৰা, এয়া হৈছে ভাতৃত্বৰ যাত্ৰা। শ বাইকেৰে আমি এয়া শিমলুগুৰি মছজিদ চাৰিআলিত, শিমলুগুৰি মছজিদ চাৰিআলিত সকলো আমি ইয়াত অকণমান সময় ৰৈছোঁ। ইয়াত যুৱকসকলে ৰাখিছে, তেখেতসকলে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছে ৰাইডাৰ্ছ গ্ৰুপটোক। এতিয়া ৰাইডাৰ্ছ গ্ৰুপটো আহি পালেহি। এয়া শিমলুগুৰি বৃদ্ধাশ্ৰম আৰু শিমলুগুৰি বৃদ্ধাশ্ৰমৰ আইতা ককাসকলৰ লগত অকণমান সময় তেখেতসকলে গণতন্ত্ৰ দিৱস উপলক্ষে আজি অকণমান সময় কটাব, তেখেতসকলৰ লগত মত বিনিময় কৰিব, তেখেতসকলৰ পৰা আশীৰ্বাদ ল'ব। তাৰপিছত গ্ৰুপটো আকৌ যাবগৈ চৰাইদেউলৈ। আৰু আমি য'ত এতিয়া আছোঁ এয়া হ'ল ঐতিহাসিক খাৰঘৰ পুখুৰী। কয় বোলে অসমৰ প্ৰথমটো পুখুৰী হেনো এইটো আছিল, অসমৰ প্ৰথমটো পুখুৰী এইটো আছিল বুলি কোৱা হয়। আৰু ইয়াৰ পাৰত সেয়া টাই আহোমসকলৰ চাউচেন ৰেং আছে। আৰু এই ঐতিহাসিক স্থানতে আজি ৰাইডাৰ্ছসকল আহিছে আৰু এই ঐতিহাসিক স্থানত তেখেতসকলে এই সম্প্ৰীতি যাত্ৰা, যি সম্প্ৰীতি যাত্ৰা, সেই সম্প্ৰীতি যাত্ৰা আৰম্ভ কৰিছে। আৰু এই সম্প্ৰীতি যাত্ৰাই আমি ভাবিছোঁ যে ভাতৃত্ব, একতা, ঐক্য, শান্তি এই গোটেইবিলাক কঢ়িয়াই আনিবলৈ চুকাফা ৰাইডাৰ্ছৰ উদ্যোগত যি অনুষ্ঠান হৈছে, যি সম্প্ৰীতি যাত্ৰা হৈছে, এই সম্প্ৰীতি যাত্ৰাই সমগ্ৰ অসমলৈ এটা ভাল মেছেজ লৈ যাব বুলি আশা কৰা যায়। চুকাফা ৰাইডাৰ্ছ মটৰচাইক্লিং ক্লাবৰ ফালৰ পৰা শ্ৰীযুত ইন্দ্ৰ নেওগ ছাৰ ডাঙৰীয়াক আমাৰ অকণমান শ্ৰদ্ধা মৰম যাচিবলৈ আমাৰ ক্লাবৰ সভাপতি ডেভিড ফুকন ডাঙৰীয়াক ধন্যবাদ। ককা আইতাসকলৰ য়োগাসনৰ কাৰণে চুকাফা ৰাইডাৰ্ছে আজি তেখেতসকলক কিছুমান সামগ্ৰী প্ৰদান কৰিব। ককা আইতাসকলক য়োগাসনৰ কাৰণে, তেখেতসকলৰ স্বাস্থ্যৰ সুৰক্ষাৰ কাৰণে, তেখেতসকলৰ স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে যিখিনি সামগ্ৰী তেখেতসকলক আগবঢ়াইছে সেইখিনিয়ে বৃদ্ধাশ্ৰমৰ ককা আইতাসকলক বহুখিনি উপকাৰ কৰিব বুলি ভবা যায় আৰু সেইকাৰণে এই মহৎ কাৰ্যৰ কাৰণে চুকাফা ৰাইডাৰ্ছ সদায় সন্মানীয় হৈ থাকিব।
আজি এই গণতন্ত্ৰ দিৱসৰ দিনাখন তেখেতসকলে ককা আইতাসকলক সেৱা কৰিছে ৰাইডাৰ্ছসকলে তেখেতসকলক যি সুমতি দিছে সেই সুমতি ভগৱানে আৰু দিয়ক সেইকাৰণে সকলোৱে সেৱা কৰিছে একেলগে এয়া চাওক ককা আইতাহঁতৰ লগত অকণমান ফূৰ্তি হৈছে আনন্দ হৈছে ককা আইতাহঁতে নাচিছে অকণমান চুকাফা ৰাইডাৰ্ছৰ আমাৰ কৰ্মকৰ্তাসকলৰ মনামতি তোমালোকৰ ঘৰলৈ ৰৈ ৰতি মনামতি সদায় যাব পাৰোঁ মই ৰৈ ৰতি মনামতি যদি দিয়া মৰমৰ মা দিয়েনো গালে মোৰে হাত ঐতিহাসিক খাৰঘৰ পুখুৰীৰ পাৰত থকা শিমলুগুৰি বৃদ্ধাশ্ৰমৰ পৰা এই যাত্ৰা পুনৰ আৰম্ভ হৈছে ঐতিহাসিক চৰাইদেউলৈ আচলতে ৰাইডাৰ্ছ বুলি কয় আজিকালি যিবিলাক ডেকা ল'ৰাই মটৰ চাইকেল চলায় সেই যিবিলাক অতিৰিক্ত শব্দ প্ৰয়োগ কৰি মটৰ চাইকেল চলোৱা যিবিলাক ষ্টাণ্ট কৰে যিবিলাক তথাকথিত ষ্টাণ্টমেণ্ট সেই তাৰ সম্পূৰ্ণ বিপৰীত এয়া চুকাফা ৰাইডাৰ্ছৰ প্ৰতিটো কথাই হৈছে পজিটিভ প্ৰতিটো কথাই হৈছে ইতিবাচক আৰু ইতিবাচক প্ৰতিটো কাৰ্যসূচী আজিলৈকে চুকাফা ৰাইডাৰ্ছে গ্ৰহণ কৰি আহিছে আৰু সেইকাৰণে মই আজি চুকাফা ৰাইডাৰ্ছক মোৰ বিষয়বস্তু হিচাপে লৈছোঁ এটা কাৰণেই মই নিশ্চয় এতিয়া অলপ আগতে আপোনালোকে এটা খুব সুন্দৰ এটা আমি অনুষ্ঠান দেখিলোঁ ককা আইতাহঁতৰ লগত যিখিনি মত বিনিময় কৰিলে আনন্দ স্ফূৰ্তি কৰিলে বা ককা আইতাহঁতৰ লগত যেনেকৈ ককা আইতাহঁতৰ লগত কাৰণে তেখেতে চিন্তা কৰিলে এয়া হৈছে চুকাফা ৰাইডাৰ্ছৰ ইতিবাচক যিবিলাক চিন্তা আৰু সেই চিন্তাৰ কাৰণে আচলতে মই আজি ৭২ সংখ্যক গণতন্ত্ৰ দিৱসত এই বিশেষ ভিডিঅ'টো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিছোঁ যে অসমত ইতিবাচক চিন্তা কৰা নতুন প্ৰজন্ম আছে ইতিবাচক চিন্তাৰ নতুন প্ৰজন্ম আগবাঢ়ি যোৱাৰ এক নিদৰ্শন উৎকৃষ্ট দৃষ্টান্ত এয়া হৈছে চুকাফা ৰাইডাৰ্ছ শিমলুগুৰি চুকাফা ৰাইডাৰ্ছ অসমৰ এক বিখ্যাত নাম চুকাফা ৰাইডাৰ্ছ চাওলুং চুকাফাই ৭ ৰাজ সামৰি ১ ৰাজ কৰিছিল আৰু চাওলুং চুকাফাৰ ৭ ৰাজ সামৰি ১ ৰাজ কৰা সেই একেই লক্ষ্যৰে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অসমীয়া যুৱকসকল একত্ৰিত হৈ এই ৰাইডাৰ্ছ গ্ৰুপটো গঠন কৰিছে আৰু তেওঁলোকৰ প্ৰতিটো কাৰ্যসূচী হৈছে সম্পূৰ্ণৰূপে ইতিবাচক অসমৰ বিভিন্ন প্ৰান্তৰ শ ৰাইডাৰ্ছ এয়া শ ৰাইডাৰ্ছ চুকাফা ৰাইডাৰ্ছৰ এটা প্ৰচেষ্টাত গোটেই ৰাইডাৰ্ছখিনি অসমৰ ৰাইডাৰ্ছ একেলগে আহিছে আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু বিভিন্ন প্ৰান্তৰ আজি এই ৰাইডাৰ্ছসকলে গণতন্ত্ৰ দিৱসত একত্ৰিত হৈ ভাতৃত্ব শান্তি ঐক্য আৰু সম্প্ৰীতিৰে এই যাত্ৰা কৰিছে আৰু এই যাত্ৰা হৈছে ৰাজকাৰেঙৰ পৰা গড়গাঁও ৰাজকাৰেঙৰ পৰা স্বৰ্গদেউ চুকাফাই য'ত প্ৰথম ৰাজধানী স্থাপন কৰিছিল চৰাইদেউলৈ নতুন প্ৰজন্মৰ শ যুৱক যুৱতী একেলগে চুকাফা ৰাইডাৰ্ছৰ উদ্যোগত শ যুৱক যুৱতী একেলগে এয়া ঐতিহাসিক ধুদৰালেদি ঐতিহাসিক চৰাইদেউ যি চৰাইদেউক বিশ্ব ঐতিহ্য হিচাপে ঘোষণা কৰিবলৈ বিচৰা হৈছে যি চৰাইদেউক লৈ সমগ্ৰ অসমবাসী যাক ক্ষুদ্ৰ মিছৰ বুলি কোৱা হয় সেই ক্ষুদ্ৰ মিছৰলৈ য'ত আমাৰ পিতৃ পিতামহসকলৰ স্বৰ্গদেউসকলৰ মৈদাম আছে সেই স্থানলৈ এয়া চুকাফা ৰাইডাৰ্ছৰ যাত্ৰা
অংশগ্ৰহণ কৰা সকলো পদবীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মূল লাইন আপৰ মানুহজন এজন ঐতিহাসিক চৰাইদেউত প্ৰৱেশ কৰিলে। ঐতিহাসিক চৰাইদেউত চুকাফা ৰাইডাৰ্ছ। এয়া মোৰ পিছফালে স্বৰ্গদেউসকলৰ মৈদাম, মোৰ পিছফালে সেয়া স্বৰ্গদেউসকলৰ মৈদাম। এয়া ঐতিহাসিক চৰাইদেউত এয়া চুকাফা ৰাইডাৰ্ছ। ৱাও ইমান যুৱক যুৱতী এয়া চুকাফা ৰাইডাৰ্ছৰ উদ্যোগত এয়া চৰাইদেউ মৈদাম প্ৰাংগণত এয়া নতুন প্ৰজন্মৰ যুৱক যুৱতীৰ আজি এক সম্প্ৰীতিৰ যাত্ৰা, এক ঐক্যৰ যাত্ৰা, এক ভাতৃত্বৰ যাত্ৰা। পৰিশীলিত আৰু ইমান শৃংখলাবদ্ধ, ইমান সুন্দৰকৈ তেখেতসকলে গোটেই যাত্ৰাটো কৰিছে। আচলতে এইবিলাক এতিয়া যিবিলাক ৰাস্তাত যে জিৰ' কাটৰ যিবিলাক বাইক চলাই ফুৰে নহয়, তেওঁলোকৰ পৰা শিকিবলগীয়া বহুত আছে। এই বাইকাৰসকলৰ পৰা শিকিবলগীয়া নতুন প্ৰজন্মই বহুত আছে। এই বাইকাৰসকলে ৰাস্তাত বাইক চলোৱাৰ এটা নীতি নিয়মো উলংঘা নকৰাকৈ আহি আছে। ইমান পৰিশীলিত, ইমান শৃংখলাবদ্ধ এটা যাত্ৰা, ইমান নিৰাপদ এটা যাত্ৰা। এই হৈছে এইবিলাক ইতিবাচক কথা। সেইকাৰণে আজি মই এই ৰাইডাৰ্ছৰ লগত একেলগে আহিছোঁ আৰু এই কথাখিনি ইতিবাচকভাৱে নতুন প্ৰজন্মই লওক, বাইকাৰ্ছসকলৰ পৰা শিকক। বন্ধুসকল, এতিয়া আমি আহি যেতিয়া চৰাইদেউ পালোহি, চৰাইদেউত এতিয়া তেখেতসকলে ৰাইডাৰ্ছসকলে কিছুমান কৌশল প্ৰদৰ্শন কৰিব, যিবিলাক কৌশল মটৰচাইকেল চলোৱাৰ কিছুমান কৌশল প্ৰদৰ্শন কৰিব আৰু মটৰচাইকেল ক্ৰীড়াৰ কিছুমান অংশ ইয়াত তেখেতসকলে প্ৰদৰ্শন কৰিব। আৰু আমি যিবিলাক ৰাস্তাত কৰিবলৈ যাওঁ, আচলতে সেইবিলাক ৰাস্তাত কৰা কৌশল নহয়, মুকলি ঠাইত মানুহক আমনি নোহোৱাকৈ, মানুহৰ অপকাৰ নোহোৱাকৈ, যাত্ৰী পথচাৰীৰ অপকাৰ নোহোৱাকৈ কিছুমান কৌশল কৰিব, যাৰ কাৰণে কিছুমান মুকলি ঠাইৰ প্ৰয়োজন হয়। আৰু সেইকাৰণে আজি এই মুকলি ঠাইত এই ৰাইডাৰ্ছসকলে তেখেতসকলে যি মটৰচাইকেলৰ ক্ৰীড়া, যি মটৰচাইকেলৰ কৌশল, সেই কৌশল প্ৰদৰ্শন কৰিব। আৰু মই প্ৰথমৰ পৰাই কৈ আহিছোঁ যে অতি শৃংখলাবদ্ধ আৰু অতি পৰিশীলিতভাৱে এই চুকাফা ৰাইডাৰ্ছে গোটেই অনুষ্ঠানটো আয়োজন কৰিছে। মই গোটেই যাত্ৰাটো তেওঁলোকৰ সহযোগী হৈছোঁ আৰু গোটেই যাত্ৰাটো তেওঁলোকৰ সহযোগী হৈ মই সেইটোৱে পালোঁ যে এই যে ৰাস্তাই পদূলিয়ে জিৰ' কাট দি ফুৰে, সেইসকল আচলতে বাইকাৰ্ছ নহয়। বাইকাৰ্ছ এইসকলক কোৱা হয় যিসকলে নিজৰ নিৰাপত্তাৰ লগতে পথত যোৱা প্ৰতিজন ব্যক্তিৰ নিৰাপত্তাৰ কথা চিন্তা কৰে, যিজনে পথৰ প্ৰতিটো নিৰ্দেশনা যিখিনি পালন কৰিব লাগে সেই নীতি নিয়মখিনি পালন কৰি মটৰচাইকেল চলাই, আচলতে সেইসকলে ৰাইডাৰ্ছ। আৰু সেই ৰাইডাৰ্ছৰ এই যুৱ প্ৰজন্ম, এই যুৱ প্ৰজন্ম, যুৱক যুৱতী সকলো আছে। এই সকলোখিনি একেলগে আজি চুকাফা ৰাইডাৰ্ছৰ বেনাৰত, চুকাফা ৰাইডাৰ্ছৰ যি সহযোগত তেখেতসকলে একত্ৰিত হৈছে আৰু আহি ইয়াত আজি গণতন্ত্ৰৰ বাবে সম্প্ৰীতিৰ যাত্ৰা এই আৰম্ভ কৰিছে। Let's go. Continue. Let's go. Yes.
87. Yes! Let's go! 88. Let's go! Continue. 89. Yes! 90. Sukafa Riders Sivasagar 2021 Srijut Dharmeswar Kumar Dagore. They are performed arm wrestling competition. Come on! Boriya, sir. Boriya. Thank you. Thank you very much, sir. Thank you. So, এতিয়া আমাৰ Okay. গোটেই দিনটোৰ গোটেই ব্যস্ততাৰ মাজত চুকাফা ৰাইডাৰ্ছৰ এতিয়া আহাৰ বিৰতি আহাৰ খোৱাৰ পিছতে শেষ হৈ থাকিব। মই কৈ আছোঁ যে সদায় ইতিবাচক চিন্তা কিছুমান আৰু খুব ভাল কিছুমান পদক্ষেপ লোৱা ইয়াৰ চুকাফা ৰাইডাৰ্ছৰ এইবিলাক সৈনিক, গোটেইখিনি সৈনিক আৰু যুৱ প্ৰজন্মৰ কাৰণে মই প্ৰতিবাৰে কৈ আছোঁ আদৰ্শ। আপোনালোকে নিশ্চয় ৰাস্তাত আহোঁতে দেখিছে যে অকণমানো ৰাস্তাৰ যি নীতি নিয়ম সেই নীতি নিয়মখিনি উলংঘা কৰা নাই বা মটৰ চাইকেল চলাবৰ সময়ত যিখিনি বস্তু পিন্ধিব লাগে, যিখিনি কৰিব লাগে সেই গোটেইখিনি নীতি নিয়ম পালন কৰি আহিছে। আমি যে ৰাস্তাত গৈ জিৰ' কাট মৰা ডেকাসকল, মই সেইসকলক কৈ আছোঁ, জিৰ' কাট মৰা খুব চাউণ্ড দি মটৰ চাইকেল চলোৱা তেখেতসকলে অন্ততঃ চুকাফা ৰাইডাৰ্ছৰ এই ৰাইডাৰসকলৰ যিখিনি কাম সেই কামখিনি শিকিব, সেই কামখিনি অনুকৰণ কৰক, যিখিনিয়ে আপোনালোকক ভৱিষ্যতলৈ সহায় কৰিব। মটৰ চাইকেল ক্ৰীড়া কৰিব পাৰি, কৌশল কৰিব। আজি এখন মুকলি পথাৰত গোটেই মটৰ চাইকেলৰ কৌশল ক্ৰীড়া দেখুওৱা হৈছে। ইয়াত কৰিবলৈ জেগা আছে, কিন্তু পকা ৰাস্তাত আনক আমনি কৰি, পথচাৰীক আমনি কৰি এই যিখিনি কাম কৰোঁ সেইখিনি উচ্ছৃংখলতা আচলতে। শৃংখলাবদ্ধতা কি এই ৰাইডাৰ্ছসকলৰ পৰা শিকক। থেংক ইউ। বন্ধুসকল, আজি ৭২ সংখ্যক এয়া গণতন্ত্ৰ দিৱসৰ চুকাফা ৰাইডাৰ্ছৰ যি আজি সম্প্ৰীতি যাত্ৰা আছিলে সেই সম্প্ৰীতি যাত্ৰাৰ অন্ত পৰিছে। আৰু চুকাফা ৰাইডাৰ্ছ, মই প্ৰথমৰ পৰা কৈ আহিছোঁ, ৰাস্তাটো আহোঁতে কৈ আহিছোঁ আপোনালোকক যে আপোনালোকে যিসকলে মটৰ চাইকেল চলোৱাৰ চখ আছে সেইসকলে অন্ততঃ মটৰ চাইকেল কেনেকৈ চলায়, মটৰ চাইকেল চলাবলৈ কি নিয়ম নীতি লাগে, মটৰ চাইকেল চলাবলৈ কেনেধৰণৰ আমি সা সঁজুলি বা সাজ পোছাক পৰিধান কৰিব লাগে, বা আমি পথচাৰীক কিবা আমি আমনি কৰিব লাগে নেকি, বা আপোনালোকে বৰ ডাঙৰ চাউণ্ড লৈ পেলাই যে মটৰ চাইকেল চলাই ফুৰে, এইবিলাক নকৰিব। অন্ততঃ মটৰ চাইকেল কেনেকৈ চলায়, ৰাইডাৰ্ছ কেনেকৈ হয়, সেই কথাখিনি শিকিবলৈ এবাৰ চুকাফা ৰাইডাৰ্ছৰ এই সদস্যসকলৰ লগত আপোনালোকে লগ কৰক, মাৰি থাকক, ফটো মাৰি থাকক, দিগদাৰ নাই। আৰু সকলোকে কৈছোঁ PNB চাব, ছাবস্ক্ৰাইব কৰিব, আৰু একেলগে চুকাফা ৰাইডাৰ্ছ হিপ হুৰে, চুকাফা ৰাইডাৰ্ছ হিপ, চুকাফা ৰাইডাৰ্ছ হিপ। থেংক ইউ।